টকা জানো তুমি মানিবা এশ দুইশ টকাৰ ঘুচোতে ট্ৰাকে ট্ৰাকে কিমান বেয়া বস্তু চেকগেটেদি পাৰ হৈ আছে তাতে মইনো কিমান ডাঙৰ মানুহ পিছে তই কিহতনো নিবি সখী কাকা তোৰ মাথাত বুদ্ধি নাই কেনকে নিম জানা না দেখলি তো গুড়া কৰি একদম কুবে কুবে দেৱত ভৰে লৈ গুচি যা কাইবা দেখা পাব নি ৰিপ্লাই নকৰবি তোক কিয়া লাগে হা তোক কিয়া লাগে এই মোক অপমান কৰা মানুহ মোৰ খবৰ ল'ব নালাগে গেট আউট ফ্ৰম মাই বাউণ্ডাৰী ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত